নমস্কাৰ বন্ধু বান্ধৱীসকল, পুনৰ এটা নতুন ভিডিঅ'লৈ আপোনালোক বহুত বহুত স্বাগতম জনালোঁ। আজি আমি এইটো ভিডিঅ'ত এটা খুবেই গুৰুত্বপূৰ্ণ নটিফিকেশ্যনৰ বিষয়ে আলোচনা কৰিম। ষ্টেট লেভেল এলিজিবিলিটি টেষ্ট কমিশ্যন সিলেট যিটো নৰ্থ ইষ্ট ৰিজিয়ন আছিল, এইটো এক্সাম অলৰেডি পষ্টপন্ড কৰিছে। এক্সামৰ ডেট বাতিল হৈছে, যিটো 27 ফেব্ৰুৱাৰী তাৰিখে অনুষ্ঠিত হোৱাৰ কথা আছিল, এইটো অলৰেডি পষ্টপন্ড হ'ল, বাতিল হ'ল। নতুন এটা ডেট ফিক্স হ'ল। কেনেকুৱা ডেট ফিক্স হ'ল, কোন তাৰিখে হ'ব, সবিশেষ তথ্য আজিৰ ভিডিঅ'টোত আলোচনা কৰিম। এইটো নটিফিকেশ্যন আজি পকা পোৱা ষ্টেট লেভেল এলিজিবিলিটি টেষ্ট কমিশ্যন আসাম, যেটো আজি অৰ্থাৎ 2 ফেব্ৰুৱাৰী তাৰিখে পকা পাইছে। এইটো নটিফিকেশ্যনৰ জৰিয়তে আপোনালোকক জনাই দিয়া হৈছে যে 27 ফেব্ৰুৱাৰী তাৰিখে যিটো স্লেট পৰীক্ষা অনুষ্ঠিত হোৱাৰ কথা আছিল, এইটো অলৰেডি পষ্টপন্ড হ'ল। এইটো আকৌ 6 মাৰ্চৰ তাৰিখে চেম টাইমতে কি কৰা হ'ব, পতা হ'ব। গতিকে ইয়াত নটিফিকেশ্যনত কি কৈছে এইটো অলপ আমি চাই লওঁ। It is for information of all concerned that the state eligibility test 2022 conducted by the SLET Commission Assam has been postponed in view of assembly election in Manipur. The SLET 2022 is rescheduled and the same will be held on 6 March 2022 Sunday. এইটো কি কৰা হৈছে 2022 যিটো স্লেট পৰীক্ষা আছিল 27 ফেব্ৰুৱাৰী তাৰিখে অনুষ্ঠিত হোৱাৰ কথা আছিল, এইটো কি কৰিছে ৰিচিডিউল কৰিছে, পুনৰ তাৰিখ পিছুৱাই দিছে। এইটো মণিপুৰৰ ইলেকশ্যনৰ কাৰণে আকৌ 6 তাৰিখে এইটো পাতিছে। গতিকে এইটো এটা আপোনালোকক এটা খুব গুৰুত্বপূৰ্ণ খবৰটো মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ। যদি এনেকুৱা ধৰণৰ ভিডিঅ'বিলাক পাবলৈ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব, লগতে ভিডিঅ'টো এটা লাইক কৰিব। তেতিয়ালৈকে আজি ইমানতে এৰিছোঁ। ধন্যবাদ।